নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু সকলোবিলাক খবৰ প্ৰথমেই পাবলৈ বেল আইকনটি টিপি দিয়ক। ব'লক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। আজিৰ নিয়োগ বাতৰিটো আহিছে ডেপুটি কমিশনাৰ হোজাইৰ ফালৰ পৰা। ইয়াৰ পদ আৰু অন্যান্যবিলাক চাই ল'ব লওক। ইয়াৰ পদ প্ৰথম পদটিৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট, আৰু ইয়াত পদৰ সংখ্যা হৈছে 6টা, আৰু ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পে আছে 5,600 টকা। আৰু বয়স, এই পদটোৰ কাৰণে বয়স বিচাৰিছে 21 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। আৰু আপাৰ এজ লিমিট বয়সৰ ৰেহাই সীমা হৈছে 5 বছৰ ST SC কাৰণে বয়সৰ ৰেহাই, তাৰপৰা OBC MOBC কাৰণে 3 বছৰ। আৰু শিক্ষাগত অৰ্হতা, এই পদটিৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন স্নাতক হ'ব লাগিব যিকোনো এখন ইউনিভাৰ্চিটিৰ পৰা, আৰু কেণ্ডিডেটজনে কম্পিউটাৰ নলেজ কেণ্ডিডেটজনৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, MS Windows Linux Mac ইত্যাদিবিলাকৰ। আৰু কেণ্ডিডেটজনে এটা ছেল্ফ এড্ৰেছ এনভেলপ, নিজে নিজৰ এড্ৰেছ লিখি এনভেলপ দিব লাগিব লগত, আৰু লগতে 5 টকাৰ পোষ্টেল ষ্টাম্প লগাই দিব লাগিব। আৰু আবেদন মাচুল হৈছে 200 টকা, সাধাৰণ কেণ্ডিডেটসকলৰ কাৰণে 200 টকা, আৰু যদি কেণ্ডিডেটজন SC ST কেণ্ডিডেট হয় তেতিয়া 100 টকা আবেদন মাচুল জমা দিব লাগিব। আৰু যিসকল কেণ্ডিডেটে অলৰেডি তেওঁলোকে ছাৰ্ভিচত আছে, তেওঁলোকেও প্ৰপাৰ চেনেলৰ জৰিয়তে এই পদটিৰ কাৰণে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে https://hojai.assam.gov.in-ৰ পৰা ডাউনলোড কৰিব লাগিব। আৰু চাওক, আবেদন গ্ৰহণৰ অন্তিম দিন হৈছে 29 জানুৱাৰী 2020। আৰু আপোনালোকে আবেদন কেনেকৈ কৰিব, আবেদন যিহেতু ডাকযোগে কৰিব লাগিব, ডাকযোগে আবেদন কৰোঁতে আবেদনৰ ডাক ঠিকনা হৈছে টু দি অফিচ অৱ দি ডেপুটি কমিশনাৰ হোজাই ডিষ্ট্ৰিক্ট, PO শংকৰদেৱ নগৰ, আসাম, পিন 7822 44242। আৰু আপোনালোকে এই পদটিৰ কাৰণে যদি যোগ্য আৰু আগ্ৰহী হয় তেনেহ'লে আপুনি অতি সোনকালে আবেদন কৰি দিব। আৰু ইয়াৰ লগতে আৰু এটা পদ আছে, এই পদটিৰ নাম হৈছে ষ্টেনগ্ৰাফাৰ গ্ৰেড 3, আৰু ইয়াত পদৰ সংখ্যা হৈছে 1টা, আৰু ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পে আছে 7,400 টকা। আৰু বয়স এই পদটিৰ কাৰণে বয়স বিচাৰিছে 21 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। আৰু এই পদটিৰ এই শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন স্নাতক হ'ব লাগিব, আৰু লগতে কেণ্ডিডেটজনৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, আৰু কেণ্ডিডেটজনে ছেল্ফ এটেষ্ট ফটোকপি সকলোবিলাক ডকুমেণ্টৰ ছেল্ফ এটেষ্ট কৰি দিব লাগিব, চাৰ্টিফিকেট, মাৰ্কশ্বিট, আৰু শেহতীয়া 3 কপি পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ লগাই জমা দিব লাগিব, আৰু লগতে এটা ছেল্ফ এড্ৰেছ নিজৰ এড্ৰেছ লিখি এনভেলপ দিব লাগিব 5 টকাৰ ডাক টিকট লগাই। আৰু আবেদন মাচুল এই পদটিৰ কাৰণে সাধাৰণ কেণ্ডিডেটসকলৰ কাৰণে 200 টকা আবেদন মাচুল, আৰু যদি SC ST কেণ্ডিডেট হয় তেওঁলোকে 100 টকাৰ আবেদন মাচুল জমা দিব লাগিব। আৰু যিসকল কেণ্ডিডেট অলৰেডি ছাৰ্ভিচত আছে তেওঁলোকেও এই পদটিৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে https://hojai.assam.gov.in-ৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আৰু
আৰু আপুনি আবেদন যিহেতু ডাকযোগে কৰিব লাগিব, ডাকযোগে আবেদন কৰোঁতে আবেদনৰ ডাক ঠিকনা হৈছে টু দি অফিচ অফ দি ডেপুটি কমিশনাৰ হোজাই ডিষ্ট্ৰিক্ট পি অ' শংকৰদেৱ নগৰ, পিন 7824242, আৰু আবেদনৰ অন্তিম দিন হৈছে 29 জানুৱাৰী 2020। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিৰ নিয়োগ বাতৰিটো এইটোৱে আছিল। আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰেই আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু সকলোবিলাক খবৰ প্ৰথমে পাবলৈ বেল আইকনটি টিপি দিয়ক। ধন্যবাদ।